লৈ আপোনালোক সকলোকে স্বাগতম জানাইছোঁ। বহুদিনৰ মূৰত এখন নটিছ আহিলে অসম পুলিচৰ পৰা, যিখন নটিছ হয় ইউ বিৰ, অৰ্থাৎ ৰিচেণ্টলি যিটো অসমৰ ডিজিপি আছিলে, অসমৰ ডিজিপিজনে কৈছিলে যে ইয়াৰে মিড ফেব্ৰুৱাৰীত পি এছ টি পি ইটিসমূহ আৰম্ভ কৰা হ'ব। এ বি ইউ বিৰ প্ৰথমতে চাব ইন্সপেক্টৰ পতা হ'ব জানুৱাৰী ফাৰ্ষ্ট উইকত, প্ৰথমতে কাম কৰিছে। তো ইয়াৰে যিটো আছে জানুৱাৰী ফাৰ্ষ্ট উইকত প্ৰথমতে ইয়াতে ফেব্ৰুৱাৰী ফাৰ্ষ্টৰ পৰা এছ আৰ পি এছ টিসমূহ আৰম্ভ হ'ব বুলি কোৱা হৈছিলে। গতিকে ইয়াতে নটিছ, এই সন্দৰ্ভত এখন নটিছ দিছে, আপোনালোকে চাই লওক। ইয়াতে যি 597টা পোষ্ট আছিলে, সেই 597টা পোষ্টৰ আপোনালোকৰ এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব পাৰিব 23 জানুৱাৰী 2021। আৰু আপোনালোকে এডমিট কাৰ্ডসমূহ ডাউনলোড কৰাত যদি এনি ডিফিকাল্টি হয় তেনেহ'লে এই হেল্পলাইন নম্বৰটোত ফোন কৰিব পাৰে। আৰু আপোনালোকক সময় একেবাৰে কমকৈ দিয়া হৈছে, 1 ফেব্ৰুৱাৰীৰ পৰা আৰম্ভ হ'ব। আপোনালোকে 23 জানুৱাৰীত ইয়াৰে এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব পাৰিব। আৰু এতিয়া ক'ত হ'ব ইয়াৰে, ইয়াৰে যিটো ফিজিকেল হ'ব সেইটো এ পি বি এন পেৰেড, 4 APBN পেৰেড গ্ৰাউণ্ড কাহিলিপাৰা গুৱাহাটী, তাত হ'ব। তো আপোনালোকৰ এইটো সুখবৰ, গতিকে আপোনালোকৰ যেতিয়াই ইয়াৰে ফিজিকেলসমূহ শেষ হ'ব তেতিয়া এডমিট কাৰ্ড ইছ্যু কৰা হ'ব। আৰু অতি শীঘ্ৰে, আপোনালোক একমাহ দুমাহ এনেকুৱা ধৰণৰ সময় দিয়া নহয়, মাত্ৰ আমি আপোনালোকে 1 উইকৰ ভিতৰতে, যেনেকৈ এইটো 1 উইক দিছে 23 জানুৱাৰীত দি পিনে 1 ফেব্ৰুৱাৰীত, 1 উইকেই পাব আপোনালোকে এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব। যিমান জল্দি পাৰে এ বি বিৰ যেতিয়া এডমিট কাৰ্ড ৰিলিজ কৰিব, সেই এডমিট কাৰ্ডসমূহ আপোনালোকে ডাউনলোড কৰিব, যাতে কোনো ধৰণৰ ডিফিকাল্টিজ নাহে। তো বহুত কেণ্ডিডেটৰ ক্ষেত্ৰত দেখা যায় যে লাষ্টৰ শেষৰ ডেটলৈকে ৰখি থাকে এডমিট কাৰ্ড ডাউনলোড, পিছত এডমিট কাৰ্ড ডাউনলোড কৰিব নোৱাৰে, হাহাকাৰ কৰি ফুৰিবলগীয়া হয়। যাতে তেনেকুৱা হয় আপোনালোকৰ, সেইটো চাব। আৰু লগতে আপোনালোকে খুব প্ৰেক্টিছ কৰি থকাৰ কাৰণে এতিয়া সময় একেবাৰে কম পাব। আগত ইলেকশ্যনো আহি আছে, গতিকে ইলেকশ্যনৰ আগতে ইয়াৰে ফিজিকেলসমূহ শেষ হ'ব। আৰু গতিকে যিসকলে পাছ কৰিছে, ফেইল কৰিছে, গোটেইবিলাক কেণ্ডিডেটে ইয়াতে দৌৰি থাকক। আৰু লগতে যিসকলে দিবলগীয়া আছে, সেই তেখেতসকলেতো 100% দৌৰিবই লাগিব। গতিকে ইয়াতে কোনো ধৰণৰ নটিছ অহা নাই এই সন্দৰ্ভত যে পি এছ টি আগৰবিলাকে পাছ কৰাবিলাকে দিব লাগিবনে নালাগে, সেই তেনেকুৱা সন্দৰ্ভত কোনো ধৰণৰ নটিছ অহা নাই। গতিকে নিজকে প্ৰিপেয়াৰ কৰি থকাটো আপোনালোকে ভাল হ'ব। তো গতিকে ইয়াতে আপোনালোকে কি কি লৈ যাব চাওক, ডকুমেণ্টছ কি কি নিব দিছে, এতিয়া মই থমুলি কৈ দিছোঁ আপোনালোকক যে এজ প্ৰুফৰ কাৰণে আপোনালোকে এইচ এছ এল চিৰ মাৰ্কশ্বীটত এডমিট কাৰ্ডত যিহত আছে, আৰু আপোনালোকে চাৰ্টিফিকেট নিব লাগিব মেট্ৰিকৰ, তাৰপিছত আপোনালোকে গ্ৰেজুৱেশ্যনৰ পাছ চাৰ্টিফিকেট নিব লাগিব, বি এ বি এছ চি বি কম যি কৰিছে আপোনালোকে, তাৰপিছত যদি আপোনালোকৰ এডিশ্যনেল কিবা কোৱালিফিকেশ্যন আছে, যদি কিবা ডিপ্ল'মা আছে, কিবা যদি কম্পিউটাৰৰ ডিপ্ল'মা আছে, সেইবিলাকো লৈ যাব। গতিকে স্পৰ্টছ গেমছত যদি আছে আপোনালোকে লৈ যাব পাৰে, তাৰপিছত যদি আপোনালোকৰ এক্সপিৰিয়েঞ্চ আছে, তো আপোনালোকৰ যদি হোম গাৰ্ডত এক্সপিৰিয়েঞ্চ আছে, এন চি চি আছে, তো তেনেকুৱা ধৰণৰ নিব পাৰে, বা ৰিপাব্লিক ডে পাৰ্টিচিপেশ্যন কৰা চাৰ্টিফিকেট আছে, তাৰপিছত যদি আপোনালোকৰ এছ টি এছ টি এছ জি কাষ্ট চাৰ্টিফিকেট আছে, সেই কাষ্ট চাৰ্টিফিকেট লৈ যাব। আৰু লগতে 2 কপি ফটোগ্ৰাফ লৈ যাবলৈ নাপাহৰিব আপোনালোকে। তো আপোনালোকৰ যিটো পি এইচ টি পি ই টি হ'ব, সেইটো সম্পূৰ্ণ চি বি টি হ'ব, আৰু আপোনালোকৰ খুব কম্পিউটাৰাইজড হ'ব। আপোনালোকৰ নিজে নিজে অট'মেটিক, আমাৰ যেনেকৈ এ বি বিৰ কৰা হৈছিলে ঠিক তেনেদৰে আপোনালোকৰ সম্পূৰ্ণ কম্পিউটাৰাইজড হ'ব, আপোনালোকৰ ডিজিটেলাইজ কৰা হ'ব। গতিকে ভিডিঅ'টোত এইখিনিয়ে, সকলোলৈকে থাকিল বেষ্ট অফ লাক। তো ভিডিঅ'টো যদি চাই ভাল পাইছে তেনেহ'লে বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিব, লগতে লাইক কৰিব নাপাহৰিব। ধন্যবাদ, জয় অসম।